নীলাক্ষী গগৈ এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে গাহৰিৰ এটা খুব সুন্দৰ ৰেচিপি লৈ আহিছোঁ। আজি আপোনালোকক গাহৰিটো আমি নাগা ষ্টাইলত বনাই দেখুৱাম। তেন্তে বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটো বনাবৰ কাৰণে আমাক লাগিব প্ৰথমতে গাহৰি লৈছোঁ আমি ইয়াত আধা কেজি আৰু অলপমান আদা এনেকৈ কুটি লৈছোঁ আৰু লাগিব ভোট জ্বলা, পিঁয়াজ আৰু শুকান জলকীয়া আৰু লগত লাগিব বাঁহগাজ। আমি প্ৰথমতে গেছটো জ্বলাই তাৰ ওপৰত এখন পেন বহাই লৈছোঁ। এতিয়া আমি পেনখন গৰম হোৱাৰ লগে লগে তাত মাংসখিনি দি দিছোঁ আৰু এতিয়া ঢাকন লগাই মিডিয়াম ফ্লেমত 10 মিনিট সময় সিজাই থাকিম। এয়া মাংসখিনি 10 মিনিট সময় সিজোৱাৰ পাছত এতিয়া ইয়াৰ পৰা তেল এৰিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া আমি ইয়াত দি দিম কাটি লোৱা পিঁয়াজখিনি। পিঁয়াজখিনি দিয়াৰ পাছত এতিয়া আমি গোটেইখিনি এবাৰ ভালদৰে লৰাই ল'ম আৰু তাৰ পাছতেই দি দিম ইয়াত সোৱাদ অনুসৰি নিমখ। পিঁয়াজ আৰু নিমখখিনি দিয়াৰ পাছত এতিয়া আমি আকৌ 5 মিনিট সময় মিডিয়াম ফ্লেমত লৰাই সিজাই থাকিম। এয়া আমি এতিয়া আকৌ 5 মিনিট সময় ভালদৰে সিজোৱাৰ পাছত ইয়াতে আদা আৰু শুকান জলকীয়াৰ পেষ্টটো দি দিম। আমি আদা আৰু শুকান জলকীয়াখিনি অকণমান খহটাকৈ পিচি লৈছোঁ। এতিয়া এইখিনি ইয়াত দি লৈ আকৌ 5 মিনিট সময় একেবাৰে ল' ফ্লেমত সিজাই থাকিম। এয়া আমি এতিয়া 5 মিনিট সময় একেবাৰে ল' ফ্লেমত সিজাই থকাৰ পাছত এতিয়া আমি ইয়াত দি দিছোঁ বাঁহগাজখিনি। বাঁহগাজ আমি ইয়াত অলপ কম পৰিমাণে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে অলপ বেছিকৈও ব্যৱহাৰ কৰিব পাৰে। এতিয়া আমি এই গোটেইখিনি ভালদৰে লৰাই আকৌ 10 মিনিট সময়ৰ কাৰণে সিজাই থাকিম। তাৰ পাছতে আমাৰ মাংসখিনি খাবৰ কাৰণে ৰেডি হৈ যাব। এয়া চাওকচোন মাংসখিনি কিমান ধুনীয়া লাগিছে, কিমান লোভনীয় হৈছে নহয়নে বাৰু? আৰু চাওকচোন কিমান ধুনীয়াকৈ মাংসখিনিৰ পৰা তেল ওলাই আহিছে, দেখিয়ে খাওঁ লাগিছে নহয়নে? এয়া আমি এতিয়া মাংসখিনি আপোনালোকক বাঢ়ি দেখুৱাই দিছোঁ আৰু আপোনালোকে দেখিছে আমি মাংসখিনি বনাওঁতে অকণমানো তেল ব্যৱহাৰ কৰা নাই। কিন্তু এতিয়া চাওকচোন মাংসখিনিৰ পৰা কিমান ধুনীয়াকৈ তেল ওলাই আহিছে, একদম খাওঁ লাগি গৈছে নহয়নে? আমি এতিয়া মাংসখিনিৰ ওপৰত অলপমান পকা ভোট জলকীয়া কাটি দি দিছোঁ। ভোট জলকীয়াৰ গোন্ধটোৱে যে মাংসখিনি খাবৰ কাৰণে আৰু টেষ্টি কৰি তোলে। এতিয়া মই এপিচ খাই চাওঁ আৰু তাৰ পিছত আপোনালোকক কৈ আছোঁ কেনেকুৱা হৈছে।
ইমানেই ধুনীয়া হৈছে খাবলৈ মানে কি ক'ম আৰু আপোনালোকে এনেদৰে বনাই খাই চাব আৰু তাৰপিছত কেনেকুৱা পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু এতিয়া মই ৰৈ থাকিব পৰা নাই মই যাওঁ ভাত খাবলৈ যদিহে আজি এই ৰেচিপিটো চাই ভাল পালে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব তেন্তে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম বাই বাই